ধৰা এনেকুৱা ষ্ট্ৰেঞ্জ শেপৰ দুটা কণ্ডাক্টৰ আছে, ঠিক আছে, দুটাই কণ্ডাক্টৰ। এটাত আমি সাম প্লাছ কিউ চাৰ্জ দিলোঁ, তো এইটো কি হ'ব, ডিষ্ট্ৰিবিউট হৈ যাব ছাৰফেচত, ৰাইট, ধুনীয়াকৈ ডিষ্ট্ৰিবিউট হৈ যাব। এইটোত আমি মাইনাছ কিউ ঢালি দিলোঁ, এইটোও ডিষ্ট্ৰিবিউট হৈ যাব ছাৰফেচত গৈ, অ'কে, ধুনীয়াকৈ ডিষ্ট্ৰিবিউট হৈ যাব। নাও যিহেতু এইটো ইকুইপটেনচিয়েল ছাৰফেচ, কণ্ডাক্টৰ আমি কি দেখিছোঁ, এটা ইকুইপটেনচিয়েল ছাৰফেচ, তো গোটেই ছাৰফেচৰ ওপৰত ছেইম পটেনচিয়েল, চ' এই গোটেই কণ্ডাক্টৰটো এটা ফিক্সড পটেনচিয়েলত থাকিব, সাম ভি প্লাছ ধৰা, আৰু এইটোও ফিক্সড এটা পটেনচিয়েলত থাকিব ভি মাইনাছ। তাৰমানে দুটাৰ মাজত পটেনচিয়েল ডিফাৰেঞ্চটো চিম্পলি আমি লেটছ এ ভি বুলি যদি কওঁ, ভি প্লাছ মাইনাছ ভি মাইনাছ, কেনেকুৱা কেলকুলেট কৰিম, অবভিয়াছলি যেনেকুৱা আমি কৰোঁ, সাম চৰ্ট অফ এইটোৰ পৰা মাইনাছৰ পৰা প্লাছলৈকে এটা লাইন ইণ্টিগ্ৰেল ই ডট ডি এল ডিফাৰেঞ্চ দিছ টু দিছ, এইটো হ'ব আমাৰ নেগেটিভ পইণ্টৰ পৰা, এইটোৰ পৰা পজিটিভত আহিলে এই দুটা পইণ্টৰ মাজত কি হ'ব, পটেনচিয়েল ডিফাৰেঞ্চ হ'ব, পোৱা যাব, ৰাইট, দিছ পটেনচিয়েল ডিফাৰেঞ্চ দেখিছোঁ আগতে। তো চিম্পলি দিছ, এতিয়া অবভিয়াছলি ই কেলকুলেট কৰা বহুত টান হ'ব, কাৰণ কেনেকুৱা ডিষ্ট্ৰিবিউট হৈ আছে এইটোতো একজেক্ট শ্বেপ জানিব লাগিব, কমপ্লিকেটেড শ্বেপ যদি হয় কমপ্লিকেটেড ডিষ্ট্ৰিবিউশ্যন হ'ব, চ' ছিগমাটো গম পোৱা টান হ'ব, ইভেন গম পালেও কমপ্লিকেটেড ফাংচন হ'লে ইণ্টিগ্ৰেট কৰাটো টান হ'ব, ইলেক্ট্ৰিক ফিল্ড আমি ইমান ইজিলি নাজানো। এটেণ্ডেঞ্চটো দিবা মোক, ঠিক আছে। চ' এটলিষ্ট অ'কে, ই আমি একজেক্টলি কেলকুলেট কৰিব নোৱাৰোঁ, বাট ধৰা আমি যদি ইয়াত কিউ চাৰ্জটো ডাবল কৰি দিওঁ আৰু কিউ ঢালি দিওঁ, দেন আমি এইটো ক'ব পাৰি যে ইলেক্ট্ৰিক ফিল্ড যিটো আছিল এইটো ডাবল হৈ যাব, বিকজ অফ কুলম্বছ ল'। চ' কুলম্বছ ল' কণ্টিনিউৱাছ চাৰ্জৰ কাৰণে এনেকুৱা টাইপৰ আছিল, এনেকুৱা টাইপৰ হয়, ৰাইট। চ' তাত চাৰ্জ ডেঞ্চিটিৰ লগত ডিৰেক্টলি ইলেক্ট্ৰিক ফিল্ড প্ৰপৰ্চনেল আছে। চাৰ্জ ডাবল কৰিলে আমি এক্সপেক্ট কৰোঁ যে ৰ' ডাবল হৈ যাব, এণ্ড চ' ইলেক্ট্ৰিক ফিল্ড ডাবল হৈ যাব। বা এতিয়া তুমি ভাবিবা অ'কে, চাৰ্জ ডাবল কৰিলে সঁচাকৈ ৰ' ডাবল হ'ব নেকি? এনেকুৱাতো হ'ব পাৰে যে এটা পইণ্টত ৰ' 4 ফ'ল্ড হৈ গ'ল, এটা পইণ্টত অলপ কমি গ'ল, তেনেকুৱা হৈ টোটেল চাৰ্জ ডাবল হ'ল, বাট ৰ'টো এটা বেলেগ ফাংচন হৈ গ'ল। চ' একচুৱেলি এইটো প্ৰুভ কৰা যায় যে এনেকুৱা নহ'ব, যেনেকুৱা ডিষ্ট্ৰিবিউশ্যন আছে সেই পইণ্টত চাৰ্জবিলাক বাঢ়ি যাব। চ' এজ এ হ'ল, ৰেকৰ্ড হৈ আছে নেকি? চ' এজ এ হ'ল তোমাৰ চাৰ্জটো ডাবল হ'ব, অ'কে। চ' চাৰ্জ ডাবল কৰিলে ইলেক্ট্ৰিক ফিল্ড ডাবল হ'বই, অ'কে। দেট মিনছ আমাৰ ইলেক্ট্ৰিক ফিল্ডটো প্ৰপৰ্চনেল টু টোটেল চাৰ্জ কিউ, এণ্ড সেইটো যদি হয় দেট মিনছ আমাৰ ভি ও ডাবল হ'ব যদি আমি কিউ ডাবল কৰোঁ। ইয়াত চোৱা, চ' কিউ চাৰ্জ ডাবল কৰিলে ইলেক্ট্ৰিক ফিল্ড ডাবল হ'ল, ইলেক্ট্ৰিক ফিল্ড ডাবল হ'লে ভিও ডাবল হ'ল, তাৰমানে ভি ডিৰেক্টলি প্ৰপৰ্চনেল টু কিউ, ভিও, অ'কে। দেট মিনছ ভি ইকুৱেল টু চাম কনষ্টেণ্ট ইনটু কিউ, অ'কে। এই কনষ্টেণ্টটো ইয়াত ভেলু নেলিখি এনেকুৱা লিখে 1/c, অ'কে। এই চিটো হ'ল আমাৰ এটা নাম আছে কেপাচিটেন্স, কেপাচিটেন্স। চ' বেচিকেলি কিউ ইকুৱেল টু চি ভি। অ'কে, এতিয়া আমি কি কৰিম,
some special cases-ত capacitance calculate কৰিম capacitance-ৰ unit কি হয় farad SI unit হ'ল farad but আমি তুমি চাবা যে actually farad to appropriate unit নহয় appropriate unit microfarad picofarad তেনেকুৱা মানে ফেৰাড পাব লাগিলে সাম কিলোমিটাৰ লং কেপাচিটাৰ বনাব লাগিব কি কিয় দিয়া নাই চোৱা মানে ইউনিট তেনেকুৱাই ওলাব এছআই ইউনিট দিয়া নাই তোমাক তো কোৱা নাই যে এছআই ইউনিট ইউজ কৰিবই লাগিব মানে ধৰা এতিয়া এছআই ইউনিট অফ লেংথ কি হয় মিটাৰ ৰাইট কিন্তু আমি ইয়াত পৰা যদি মিল্কি ৱে গেলাক্সিৰ চেণ্টাৰ ডিষ্টেঞ্চ মেজাৰ কৰিব লাগে তুমি মিটাৰত কৰিবা নেকি মানে তেনেকুৱা মিটাৰত কৰিলে কেনেকুৱা মিটাৰ হ'ব এগু 10 টু দি পাৱাৰ গৈ কিলোমিটাৰছ ইন দ্য চেন্স অফ ধৰা কিয় পচিবল মানে প্ৰেক্টিকেলি পচিবল কিয় পচিবল নহয় বনা স্পেচত গৈ এটা ডাঙৰ কিলোমিটাৰ পচিবল নহয় মানে চোৱা ইউনিটবিলাক দিয়া নহয় একচুৱেলি ইউনিটবিলাক নিজে ওলাই আহে চ' আমাৰ কেপাচিটেন্সৰ কথা ভাবি একচুৱেলি ইউনিট প্ৰথমে কৰা নাছিলোঁ আমাৰ মেইনলি ক্লাছিকেল টাইমত ইলেক্ট্ৰিচিটিৰো আগত মাছ আৰু ডিষ্টেঞ্চ এইবিলাক বস্তু মাছ এটা বস্তুৰ মাছ কিলোগ্ৰামত হয় কাৰণ মেক্সিমাম বজাৰত বস্তুবিলাক কিলোগ্ৰাম অৰ্ডাৰৰ হয় হয় 1 কেজি দিয়কচোন মানে 1 কেজি আলু চ' সেইকাৰণে কেজিটো এপ্ৰপ্ৰিয়েট হয় বুলি কেজি তেনেকুৱা ৰখা হৈছিল সেই ৱেইটটো মোষ্টলি ইউজ হয় মিটাৰত তেনেকুৱা মানে মোটামুটি এটা টেবল বা ঘৰৰ ভিতৰৰ ইউনিটবিলাক মিটাৰত ঠিক আছে এতিয়া আমি কেপাচিটেন্স ভাবি যদি ইউনিটটো আমাৰ সৰু ৰাখিলে হয় এছআই ইউনিট দেন বাকী কিলোগ্ৰামছবিলাক ইম্পচিবল হৈ যাব বুজিছা কিলোগ্ৰামছবিলাক আৰু মানে ডিষ্টেঞ্চৰ ইউনিটবিলাক মিনিংলেছ হৈ যাব তো সেইকাৰণে আমাৰ ছিষ্টেম ৱাইজ সদায় কি কৰিব লাগে ইউনিট চুজ কৰি ল'ব লাগে এছআই ইউনিট মানে যে আমি সদায় ইউজ কৰিব লাগিব এনেকুৱা কথা নহয় এছআই ইউনিটটো এটা কমন ইউনিট ফৰ ডিষ্টেঞ্চ স্পীড বা ৱেইট এইবিলাক বস্তুৰ কাৰণে ৱেইট মানে প্ৰেক্টিকেল ৱেইট ইলেক্ট্ৰনৰ ৱেইট নহয় তেতিয়া আকৌ তোমাৰ ইউনিটছবিলাক কিলোগ্ৰাম এছআই ইউনিটছ নাথাকে এইবিলাক ৰিলেটিভিষ্টিক ইউনিট হৈ যায় MEV এনেকুৱা ইউনিট GeV এইবিলাক ইউনিটছ হয় ঠিক আছে চ' ইয়াত তুমি যেতিয়া পাইছা কেপাচিটেন্সৰ ইউনিটটো ননচেন্স ৰাইট 1 ফেৰাড যদি সঁচাকৈ কেপাচিটেন্স পাব লাগে এটা কেপাচিটাৰৰ চাইজ কিলোমিটাৰ হ'ব লাগিব ক'ত লগাবা এইটো কোন ফেনত লগাবা এইটো কাৰ ছানৰ চাৰ্জ নিউট্ৰেল ছান বাট য়েছ যদি চাৰ্জ হয় দেন পচিবল হ'ব ছানৰ বেছি হ'ব অ'কে চ' আমি কি কৰিম প্ৰেক্টিকেলি আমাৰ কেপাচিটাৰ্ছবিলাক 1 চেণ্টিমিটাৰ স্কুৱেৰ তেনেকুৱা হয় মাজত 1 মিলিমিটাৰ হাফ মিলিমিটাৰ ডিষ্টেঞ্চ থাকে সেইটো কেপাচিটেন্স কেলকুলেট কৰিলে পিক'ফেৰাড ওলাব এনিৱে সেইটো আমি কৰিম এক্সাম্পল এতিয়া Okay. ধৰা আমাৰ দুটা এনেকুৱা প্লেট আছে দুটা প্লেট আছে ওকে এইটো ধৰা এনেকুৱা পজিটিভ চাৰ্জ আছে এইফালে কি হ'ল ক্যালকুলেট কৰি আছে ছানৰ কেপাচিটেন্স ওকে সো ধৰা এইটো চাৰ্জ আছে প্লাস কিউ এটা প্লেটত ঠিক আছে এইটো এটা কণ্ডাক্টৰ আৰু ওচৰত ডি ডিষ্টেন্স
ডি ডিষ্টেঞ্চ গেপৰ পিছত তোমাৰ এটা আন এটা কণ্ডাক্টৰ আছে, তাত চাৰ্জ হ'ল -q। চ' এইটোও ডিষ্ট্ৰিবিউট হৈ আছে ইউনিফৰ্মলি, ৰাইট? প্লেইন ফ্লেট এটা কণ্ডাক্টৰ, চ' ইউনিফৰ্ম ডিষ্ট্ৰিবিউশ্যন হৈছে চাৰ্জ। আৰু এৰিয়া ধৰা প্লেটছ দুটাৰ ছেইম এৰিয়া এ। চ' এই চিষ্টেমটোৰ কাৰণে আমাৰ কেলকুলেট কৰিব লাগিব কেপাচিটাৰ। কেপাচিটেন্স বস্তুটো কিন্তু পজিটিভে হয়, কাৰণ পটেনচিয়েল ডিফাৰেঞ্চটো কি আছিল? পজিটিভ কণ্ডাক্টৰৰ লগত নেগেটিভ কণ্ডাক্টৰৰ ডিফাৰেঞ্চ। তো বাই ডিফল্ট ভি প্লাছ মাইনাছ ভি মাইনাছ এইটো পজিটিভ কোৱান্টিটি। দেন চাৰ্জটো কিহৰ চাৰ্জ? সেই পজিটিভ কণ্ডাক্টৰৰ যিটো চাৰ্জ আছে সেইটো। চ' চি অবভিয়াছলি এটা পজিটিভ কোৱান্টিটি, আৰু চিটো জিঅ'মেট্ৰিৰ ওপৰত ডিপেণ্ড কৰে। চিটো হ'ল কেপাচিটেন্সটো হ'ল জিঅ'মেট্ৰিৰ ওপৰত ডিপেণ্ড কৰে। কেনেকুৱা চাৰ্জ ডিষ্ট্ৰিবিউশ্যন হ'ব, সেইটোতো কি শ্বেইপৰ বস্তু বা কিমান ডাঙৰ বস্তুটো বা মাজত গেপ কিমান আছে দুটাৰ, সেইবিলাকৰ ওপৰত ডিপেণ্ড কৰে। চ' কেপাচিটেন্সটো এটা জিঅ'মেট্ৰিকেল অবজেক্ট, অ'কে, আৰু এইটো এটা পজিটিভ কোৱান্টিটি। চ' এনেকুৱা চিটুৱেশ্যনত আমাৰ কি কৰিব লাগিব? অলৱেজ চাৰ্জ জানা আছে কিমান, চ' পটেনচিয়েলটো যদি আমি কেলকুলেট কৰোঁ, দেন কিউ বাই বি কৰি দিলে আমি চি পাই যাম। চ' কেলকুলেট কৰাচোন এইটোৰ কি হ'ব? পটেনচিয়েল কিমান হ'ব? দুটাৰ মাজত পটেনচিয়েল ডিফাৰেঞ্চ, অ'কে, তাৰ মানে এই গেপত কেলকুলেট কৰিব লাগিব। চ' ফাৰ্ষ্ট হিণ্ট, ইলেক্ট্ৰিক ফিল্ড আমি কেলকুলেট কৰিছোঁ এই প্ৰব্লেমৰ এদিন। য়েছ, লেমডা নহয় ছিগমা। য়েছ, মাজত ওলাইছিল কিমান? আৰু তাৰ ডিৰেকশ্যন আছিল পজিটিভৰ পৰা নেগেটিভৰ, অ'কে। চ' ই আৰু বাহিৰত কিমান আছিল? চ' ইয়াত এটা এপ্ৰক্সিমেশ্যন আছে। এই ৰিজাল্টটো ছিগমা বাই এপচাইলন 2 ইনফিনিট চাৰ্জ শ্বীটৰ কাৰণে, 1 চেণ্টিমিটাৰ চাইজৰ বস্তুৰ কাৰণে নহয়। চ' আমি কেনেকুৱা কৰিম এপ্ৰক্সিমেশ্যন? ধৰা যদি মাজৰ ডিষ্টেঞ্চটো ইহঁতৰ লেছ দেন ইভেন 1 মিলিমিটাৰ, বহুত কম, অলমষ্ট লাগি যাব, তেতিয়াহ'লে কি হ'ব? মাজৰ ডিষ্টেঞ্চৰ লগত যদি তুমি কম্পেয়াৰ কৰা, দেন বস্তুটো সঁচাকৈ লাইক অলমষ্ট ইনফিনিট। আমি যদি ধৰা এই চাইজৰ এটা দুটা পিচ অফ পেপাৰ লৈ দুটা অলমষ্ট টাচে কৰাই দিওঁ, দেন মাজৰ ডিষ্টেঞ্চ কিমান? ফ্ৰেকশ্যন অফ এ মিলিমিটাৰ, 0.01 মেবি 0.001 মিলিমিটাৰ, অ'কে। কিন্তু পেপাৰৰ চাইজ ধৰা 10 চেণ্টিমিটাৰ বাই 10 চেণ্টিমিটাৰ। তো সেই মাজৰ ডিষ্টেঞ্চৰ কম্পেয়াৰ কৰিলে ডিষ্টেঞ্চৰ লগত এইটো সঁচাকৈ ৰিয়েলি লাৰ্জ শ্বীট হৈ যাব। তুমি যদি সৰু হৈ ভিতৰত সোমাই যোৱা এণ্ট মেনৰ নিচিনা, তোমাৰ লাগিব পেপাৰৰ পিচ দুটা সঁচাকৈ ইনফিনিট, অ'কে। চ' ইন দেট কেছ সেই মিডিলত মাজত আমি সঁচাকৈ এপ্ৰক্সিমেট কৰিব পাৰোঁ ইটছ লাইক এ ইনফিনিট শ্বীট। সেই আমাৰ এছামশ্যনত আমি এই ৰিজাল্টটো পাম। চ' বাহিৰত এই নেগেটিভ চাৰ্জটোৰ কাৰণে মাইনাছ ছিগমা বাই এপচিলন 2 এপচিলন, ভিতৰৰ এইফালে আৰু পজিটিভটোৰ কাৰণে প্লাছ ছিগমা বাই 2 এপচিলনত কেঞ্চেল হৈ যাব। ইফালেও তেনেকুৱা, এটা এনেকুৱা ডিৰেকশ্যনত এটা এনেকুৱা ডিৰেকশ্যনত কেঞ্চেল হৈ যাব, জাষ্ট মাজত দুটা ছেইম ডিৰেকশ্যনত হ'ব। এইটো প্ৰব্লেম কৰিছোঁ আমি ক্লাছৰুমত এজ এন এক্সাম্পল। তো ছিগমা বাই 2 এপচিলন নট প্লাছ ছিগমা বাই 2 এপচিলন নট মিলি ছিগমা বাই এপচিলন নট হয়। চ' ইলেক্ট্ৰিক ফিল্ড আমি কি পালোঁ? ছিগমা বাই এপচিলন নট এণ্ড ডিৰেকশ্যনটো ধৰা এনেকুৱা কিবা দিলোঁ, ইট মিনছ প্লাছ টু মাইনাছ, অ'কে, এনেকুৱা। না কি কৰিব লাগিব? পটেনচিয়েল ডিফাৰেঞ্চ আমাৰ কেলকুলেট কৰিব লাগিব। চ' মাইনাছৰ পৰা প্লাছলৈকে আহিলে এই ডট ডি এল, অ'কে। চ' এইটো বৰ্ডৰ পৰা এইটো বৰ্ডত আহি আছোঁ এটা লাইন এলিমেণ্টেদি। চ' লাইন এলিমেণ্টৰ ডিৰেকশ্যন কোনফালে? এইফালে, ৰাইট? চ' ডি এলটো ধৰা কি হ'ব? চাম ডি এল
ইনটু এই এন মাইনাছ হৈ যাব এইটো চ' আমি যদি এইটো কৰোঁ sigma by epsilon naught dot so unit vector minus plus into plus sigma by epsilon naught এটা constant বস্তু আৰু dl or plus to minus আহিলে কিমান পাম এই thickness টো পাম complete so into d so এইটো হল আমাৰ potential difference okay now sigma আমাক দিয়া নাই দিছে আমাক charge total surface charge density right so sigma কিমান হ'ব q by area okay so আমি q by v কৰিলে কি পাম okay so q by v হল আমাৰ c so epsilon naught a by d parallel plate দুটা থাকিলে এই সিস্টেমটোৰ ক্যাপাসিটেন্স হ'ব epsilon naught a by d so area geometrical object distance gap to geometrical object absolutely geometrical বস্তু হল আৰু মিডিয়াম epsilon naught to হল কোট আছে কি মিডিয়ামত হুমাই আছে আমাৰ প্লেটস কিটা সো যদি ভ্যাকুয়াম হয় দেন epsilon naught আর পিছত গৈ আমি পাম কিবা বেলেগ মেটেৰিয়েল হুমাই দিলে তেতিয়া এটো ডিফারেন্ট হৈ যায় ডাইলেক্ট্ৰিক বস্তু যেতিয়া হুমাই দিলে ওকে নেক্সট এক্সারসাইজ তোমালোকে কৰিবা এতিয়া completely an exercise সদায় ক্লাছত যেটো দিয়া হয় তাতকে টান হ'ব লাগে দুটা স্ফিয়ার আছে by the way সেশনালত এটা কোয়েশ্চন আছিল সলিড স্ফিয়ার or তোমার রোল নাম্বার কিমান ক্লাসৰ তোমাৰ 41 ক্লাস রোল নাম্বার ইউনিভার্সিটি কাৰ আছে নাজানো চাব লাগিব সলিড স্ফিয়ার দিছো ইলেক্ট্রিক ফিল্ড ভিতৰত ক্যালকুলেট কৰিব লাগিব কন্ডাক্টৰ ধৰি লৈছে সবকেইটা চার্জ সারফেসত গল তুমি কৰিছা মই কন্ডাক্টৰ কোৱা নাই সো at least so conductor charge keita bahirot surface ot bhitorot electric field 0 okay so next দুটা sphere আছে by the way কালি মই এনে কৈছিলো নেক্সট আৰু এটা সেমিস্টার বলে আছে মেজর লোৱাৰ আগত সো এনেকুৱা এটা সৰু স্ফিয়াৰ আছে তাৰ বাহিৰত আৰু এটা স্ফিয়াৰ আছে সো লেটস সে আর আই হল সৰু স্ফিয়াৰৰ ৰেডিয়াস ইন্টারনাল আৰু আর ও হল out the outer sphere দুটার center same okay concentric sphere দুটা আছে metal thin sphere এইটো charge আছে -q আৰু ভিতৰত আছে +q okay এই সিস্টেমটোৰ capacitance calculate কৰিব লাগিব so এই সিস্টেমটোৰ capacitance calculate কৰা সৰু এটা স্ফিয়াৰ আছে ri ৰেডিয়াস তাৰ বাহিৰত এটা আউটাৰ স্ফিয়াৰ আছে ro ৰেডিয়াস ভিতৰত তো চার্জ আছে +q বাহিৰত -q ইউনিফর্মলি ডিস্ট্রিবিউটেড এই সিস্টেমটোৰ capacitance কিমান হ'ব
সিম্পল এলগৰিদম পটেনশিয়েল ক্যালকুলেট কৰিব লাগিব চাৰ্জ জানা আছে Q/V কৰিম C আহি যাব সো পটেনশিয়েল ডিফাৰেন্সৰ স্ট্যান্ডার্ড ফৰ্মুলাটো কি আমাৰ পজিটিভ যেটো স্ফিয়াৰ আছে মেটাল যেটো থাকিব তাৰ লগত নেগেটিভ মেটালটোৰ ডিফাৰেন্স সো নেগেটিভতকে তুমি পজিটিভ গৈ আছা লাইন এলিমেন্ট E.dl ক্যালকুলেট কৰি আছা সো E টু কত হ'ব এই দুটাৰ মাজত কৰবাত ইলেক্ট্ৰিক ফিল্ডৰ ভ্যালু সো অবভিয়াসলি তোমাৰ যদি ইচ্ছা হয় এনেকুৱা লৈ গৈ কৰিবা বাট ডাজন্ট ম্যাটার রাইট ইলেক্ট্রিক ফিল্ড কনজারভেটিভ সো যিকোনো লাইন ললে হ'ব আমি ডিরেক্টলি ৰেডিয়েলি এই পয়েন্টৰ পৰা এই পয়েন্টত এনেকুৱা যাব পাৰো সো এনেকুৱা ডিএল হৈ যাব তাৰমানে ডিএল কি হ'ব সাম ডিআৰ হৈ যাব আৰ কেপ ৰেডিয়েল ডিৰেকশন ডিআৰ আৰ কেপ মানে জাস্ট সিধা যদি আমি এটা লাইন এলিমেন্ট আনো এই ফালৰ পৰা এই ফালে আহিব লাগিব নেগেটিভৰ পৰা পজিটিভত আহিব লাগিব ফৰ্মুলাটো চাবা সো ডিআৰ হ'ব মাইনাস আৰ কেপ হ'ব তাৰ ডিৰেকশন রাইট আর যেটো পোলার কোঅর্ডিনেট জিরোর পৰা ওলাই বাহিৰৰ পিনে যায় সো ডিএল ৰ ডিৰেকশন এইফালে এই যে ইলেক্ট্ৰিক ফিল্ড মাজত কিমান তাৰ ভ্যালু হ'ব কি ডিৰেকশন হ'ব এটো তোমালোকৰ জানা আছে সিম্পল গাউছ ল কৰি ক্যালকুলেট কৰিব নালাগে স্ফিয়াৰৰ কাৰণে ইলেক্ট্ৰিক ফিল্ড কিমান স্ফিয়াৰৰ বাহিৰত গোটেই স্ফিয়াৰখন এটা পয়েন্ট চাৰ্জ ধৰি ললে হৈ যায় রাইট সো ইয়াত মিডিলত যিকোনো এটা পয়েন্টৰ ধৰা ডিসটেন্স যদি হয় r যদি হয় দেন সিম্পলি Q/4πε0 r² আৰু ডিৰেকশন পজিটিভৰ পৰা নেগেটিভৰ ফালে সো r কেপ কৰা মইও কৰিম তোমালোকেও কৰা সো ইজ Q/4πε0 r² r cap and dl হল dr আমাৰ পটেনশিয়াল ডিফাৰেন্সৰ ইন্টিগ্ৰেশন কৰাৰ টাইমত সাইন কনভেনশন লৈ কেয়ারফুল থাকিব লাগিব সো আমি আগতে দেখিছো যদি দুটা মেটাল বডি থাকে রাইট এটা প্লাস কিউ চার্জ আছে এটা মাইনাস কিউ চার্জ আছে পটেনশিয়াল ডিফাৰেন্সটো হ'ল প্লাস পটেনশিয়াল যেটো আছে এইটো আৰু মাইনাসৰ মাজৰ ডিফাৰেন্স সো অবভিয়াসলি কোয়ান্টিটিটো পজিটিভ হ'ব লাগিব ৰাইট সেইটো কাৰণে আমাৰ মেইন কনভেনশনটো হ'ল ইয়াত আৰু এইবোৰত কেনেকুৱা সাইন কনভেনশন ইউজ কৰিম সো ধৰা এটা এক্সাম্পল যেটো আগতে আমি মানে এই ক্লাছত কৰিছোঁ এটা সৰু সার্কুলার স্ফেরিক্যাল মেটাল আছে তাতে আমাৰ পজিটিভ চার্জেস আছে আৰু তাৰ বাহিৰত কনসেন্ট্রিক আৰু এটা স্ফিয়ার আছে তাত নেগেটিভ চার্জ আছে সেম এমাউন্ট এইটোৰ ৰেডিয়াস আর ও ধৰা আউটাৰ আৰু এইটোৰ সৰুটোৰ RI internal okay so obviously potential difference due to plus আৰু minusৰ মাজত E.dl ইয়াত মাইনাস বডিৰ পৰা প্লাস বডি এতে একো কনফিউশন নাই absolutely clear হ'বই লাগিব এইটো প্লাস বডি আৰু মাইনাস বডিৰ মাজত potential difference is this মাইনাসৰ পৰা প্লাসত যাবই লাগিব আমাৰ dl2 right so এইটো বডিৰ পৰা লাইন ইন্টিগ্রাল somehow তাতে যাব লাগিব this is dl okay now এইটো ক্ষেত্ৰত আমি somewhere in the middle electric field to জানিব লাগিব and সেইটো আমি ক্যালকুলেট কৰিছো ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশন হয় পজিটিভ টু নেগেটিভ সো এইটোৰ পৰা আমাৰ এইটোলৈকে ৰাইট সো আউটওয়ার্ড মানে
R direction, radially outward R হৰ electric field direction. So electric field হ'ব sum E আৰু radially outward direction. এতিয়া আমাৰ কনফিউজনটো হৈছিল যে ডিআৰৰ ডিৰেকশ্যন কি হ'ব. চ' ডিআৰটো ইয়াত দেখি আমাৰ লাগিছে ৱেল আমি নেগেটিভ বডিৰ পৰা পজিটিভ বডিত আহিব লাগিব অফক'ৰ্ছ. চ' আমাৰ ডিৰেকশ্যনটো হ'ব একজেক্টলি অপজিট টু আৰ. চ' ডিআৰ হ'ব আমাৰ ডিআৰ মাইনাছ আৰ কেপ. এতিয়া আমি এটা ৰং ডিচিশ্যন লৈ আছোঁ. চ' আমাৰ এই যে ডিৰেকশ্যন এইটো অপজিট টু যে আৰ, এই যে নেগেটিভৰ পৰা পজিটিভ, এইটো অলৰেডি টেকেন কেয়াৰ অফ ইয়াত ইণ্টিগ্ৰেশ্যনৰ লিমিটত. অ'কে, ইণ্টিগ্ৰেশ্যনৰ লিমিটত আমি অলৰেডি কৈ দিছোঁ যে আমি মাইনাছৰ পৰা প্লাছত আহি আছোঁ. এইটো আমাৰ লাইন ইণ্টিগ্ৰেলৰ ডিৰেকশ্যন হ'ব. আকৌ যদি আমি ডি এলত সেইটো কনচিডাৰ কৰোঁ যে দুটা নালিফাই হৈ যাব, ডাবল হৈ আমাৰ বস্তুটো পজিটিভৰ পৰা নেগেটিভ এনেকুৱা হৈ যাব. চ' আমি ডিআৰ সদায় কি কৰিম অলৱেজ, অ'কে, অলৱেজ ইন অল প্ৰব্লেমছ আমাৰ ডিআৰটো মানে কি ডিএল যিটো ইজ চিম্পলি ডিআৰ আৰ কেপ. এইটো ডিৰেকশ্যন যে নেগেটিভৰ পৰা পজিটিভ হ'ব, এনেকুৱা যে আৰৰ অপজিট হ'ব, এইটো এতে কনচিডাৰ কৰা হৈ গৈছে. মানে ভি ইকুৱেল টু তোমাৰ ভি প্লাছ আৰু ভি মাইনাছৰ মাজৰ ডিফাৰেঞ্চ এইজ ফ্ৰম আউটাৰ, চ' আৰ অ' টু ইনাৰ ৰেডিয়াছ. চ' নেগেটিভৰ পৰা পজিটিভ ই ডট ডি এল. ইয়াত আকৌ ডি এলৰ ডিৰেকশ্যনটো মাইনাছ আৰ কেপ ল'ব নালাগে, যিটো ৰং হ'ব, কাৰণ আমাৰ ইণ্টিগ্ৰেশ্যনৰ লিমিটত সেইটো অলৰেডি লোৱা হৈছে. অ'কে, ফাইন. চ' এতিয়া আমি যদি কেলকুলেট কৰিছোঁ মাইনাছ আৰ অ' টু আৰ আই ধৰা, দেন আমাৰ কি হ'ব ইলেক্ট্ৰিক ফিল্ড তাত 1/4πε0 some q over r square, right? r cap dot dr r cap হ'ব. So q over 4πε0 r o to r i dr over r square integrate কৰিলে ε0 কি হ'ব dr 1/r square integration minus 1/r r o to r i minus কাটি গ'ল 4πε0 1/r upper limit r i minus 1/r o হ'ব. Now there is no problem on r I is less than r o. That means 1/r I is greater than 1/r o, and therefore 1/r I minus 1/r o is greater than 0. The one A2 goes to greater than 0. That means this potential difference is greater than 0. That means ami perfectly safe. Cylinder or time of the monot rakhiba DL2 cylindrical case jeti ami korim DL2 hobo amar DR r cap opposite no hobo. Electric field direction carefully choose koriba. Electric field direction carefully choose koriba. Kintu DL or direction already integration limited thora hoi goise from negative to positive. Okay, so এইটো আকৌ চেঞ্জ কৰি মাইনাছ আৰ কেপ কৰিব নালাগে, নহ'লে আমাৰ দুবাৰ কনচিডাৰ কৰি এইটো অপজিট দুটা কেনচেল হৈ যায়. আমি কাৰেক্ট আনসাৰ কি হ'ব লাগিব? পজিটিভ হ'ব লাগিব. চ' ভিটো কি হ'ব লাগিব? q/4πε0 1/r i minus 1/r o হ'ব লাগিব, ৰাইট? তো এতিয়া অলপ চিম্প্লিফাই কৰি লোৱা. r i r o minus r i, ঠিক আছে? দেন আমাৰ q by v কিমান হ'ব? 4πε0 r i r o by r o minus r i.
এইটো হ'ব ক্যাপাসিট্যান্স। সো এটা সিলিন্ডার আছে, এইটো রেডিয়াস আকৌ আর আই ইন্টারনাল, সৰু সিলিন্ডার আছে, বাহিৰত এটা ডাঙৰ সিলিন্ডার আছে, এইটো রেডিয়াস ধরা আর ও কোএক্সিয়াল সিলিন্ডার, দুটার সেম অ্যাক্সিস। এইটোত আছে সেম, এইটোত প্লাস কিউ চার্জ, এইটোত মাইনাস কিউ চার্জ বাহিৰটো। ওকে, এই সিস্টেমৰ তেতিয়া হেৰি কি হ'ব ক্যাপাসিট্যান্স। এন ধৰা যে সিলিন্ডার দুটা রিয়েলি লং, লং মানে মাজৰ এই দুটাৰ গ্যাপ মানে ধৰা সিলিন্ডাৰৰ লেংথ ইজ মাচ মাচ গ্রেটার দেন তোমার আর ও মাইনাস আর আই। সো দুটাৰ মাজৰ গ্যাপ যে আছে, গ্যাপতকে সিলিন্ডাৰৰ লেংথ মাচ মাচ গ্রেটার। সো আমি ইনফিনিট সিলিন্ডার্স বুলি ধৰি ল'ব পাৰি। আকৌ গাউছ ল লগালে জাস্ট ভিতৰৰ সিলিন্ডাৰখিনিৰ ভিতৰত কি এইটো ইলেক্ট্ৰিক ফিল্ড, হা ইলেক্ট্ৰিক ফিল্ডে লাগে আমাৰ ইয়াত। চানচাৰ মনত আছে নেকি? এই এনেকুৱা এটা চিলিণ্ড্ৰিকেল হেৰি লৈ ল'লে হ'ব, এনেকুৱা টাইপৰ গাউছিয়ান সাৰফেস। এইফালে ইলেক্ট্ৰিক ফিল্ড 0 হ'ব। সো এই দুটা সারফেসৰ কাৰণে নালাগে, জাস্ট এইটো সারফেসত লাগে। এইটো সারফেসত ভিতৰত কিমান চাৰ্জ আছে, লেংথ যিমান ল'বা তোমাৰ বস্তুটোৰ, ধৰা লৈছা সাম স্মল এল লেংথ লৈছা। সো এইটোৰ লেংথ যদি স্মল এল হয়, সারফেস এরিয়া এইটো যদি আর ডিস্টেন্সত থাকে, সো 2 পাই আর ইন্টু এল হ'ব এরিয়া, রাইট? সো ভিতৰত চার্জ কিমান থাকিব, 2 পাই আর ইন্টু এল হল এরিয়া ইন্টু সিগমা। সিগমা হল, সো এল যদি ক্যাপিটাল এল যদি লেংথ হয়, দেন এইটো 2 পাই আর আই ইন্টু লেংথ এল হল তোমাৰ কিমান টোটাল সারফেস এরিয়া। সো কিউ ডিভাইডেড বাই দ্যাট। আৰু এজনে মিষ্টেক এটা কৰিছা, কি দিছিলোঁ, হলস্ফিয়াৰ দিছিলোঁ। হলস্ফিয়াৰত বাহিৰত ইলেক্ট্ৰিক ফিল্ড কিমান, সো গাউছ ল এপ্লাই কৰিছা, কি কৰিছা, হলস্ফিয়াৰ আছে, তাৰ বাহিৰত গাউছ ল সারফেস লৈছা ধুনীয়াকৈ, লৈ ভিতৰত চাৰ্জ কিমান, সিগমা ইন্টু বোলে 4/3 পাই আর কিউব। কিয় 4/3 পাই আর কিউব হ'ব? হলো থিন স্ফিয়ার মানে তার সারফেস এরিয়া লাগে, ভলিউম না লাগে তো, তার তো তার সারফেসত আছে চার্জ। সো চার্জ ডেন্সিটি সিগমা ইন্টু 4 পাই আর স্কোয়ার হ'ব। এন সেই R2 আৰু গাউছৰ আর সেম লৈছা, কিয় হ'ব? চার্জ তো জাস্ট বলৰ ওপৰত আছে। সো চার্জ যেতিয়া ক্যালকুলেট কৰিম আমি, জাস্ট সেই ক'ত আছে চার্জটো সেই সারফেসটোৱে লাগিব। সো 4 পাই ক্যাপিটাল আর স্কোয়ার ইন্টু সিগমা, আৰু গাউছ সারফেস অলপ দূৰত আছে স্মল আৰত, সো সেইটোৰ আর বেলেগ। সো ইয়াত আমি যেতিয়া চার্জ ক্যালকুলেট কৰি আছোঁ, আমাৰ ইয়াত আর আই লৈছোঁ আমি, কিয় লৈছোঁ, কাৰণ চার্জটো এইটোৰ ওপৰত আছে, আর আই দূৰত আছে। সো Q/2 পাই আর আই এল, এইটো হ'ল এইটোৰ সারফেস এরিয়া। সো ইয়াত আমি কি পাম, চার্জ ডেন্সিটিটো এনেকুৱা পাম, আৰু 2 পাই আর আই হ'ব, কারণ চার্জ কিমান ক্যালকুলেট কৰি আছোঁ আমি। সো ইয়াতো আর আই হ'ব, লেংথ জাস্ট তোমাৰ এই বক্স যিটো লৈছা গাউছিয়ান সারফেসৰ, সেইখিনি লেংথৰ ভিতৰত কিমান চার্জ আছে। সো যদিও কিউ এমাউন্ট অফ চার্জ টোটালটোত আছে, তুমি যেটো সৰু সারফেস লৈছা এইটোৰ ভিতৰত কিন্তু ফুল চার্জ নাই, সেইটোৰ ভিতৰত 2 পাই আর আই ইন্টু স্মল এল আছে। সো এইটো ডি কিউ হৈ গ'ল, রাইট? আমার কি ফর্মুলা কি লাগিব,
total charge কিমান আছে, let's write it q, q no, some small q, charge কিমান আছে ভিতৰত, or let's say q enclosed, so q enclosed by epsilon naught. ই তো এই সারফেসের উপর কনস্ট্যান্ট হব, সো ইটো বাহিৰত লৈ আহিম, এণ্ড আমাৰ গাউছিয়ান সারফেসৰ এৰিয়া হ'ব 2 পাই r, এতিয়া r হ'ব, গাউছিয়ান সারফেস r ডিস্টেন্সত আছে ইনটু l, স্মল l, ওকে। আর বাকিবোৰ তো জিরো, সাইডৰ দুটা সারফেস, এই দুটা সারফেস নালাগে, কারণ এইফালে ইলেকট্রিক ফিল্ড নাই, ইলেকট্রিক ফিল্ড জাস্ট এইফালে, সো এইটো নালাগে। দিস ইকুয়াল টু দিস, এতিয়া কিউ এনক্লোজ আমি বহাই দিম, আড়াই আড়াইও যাব, এইটো রাইট। সো ইলেকট্রিক ফিল্ড পালা, ডিরেকশন হ'ব পজিটিভ টু নেগেটিভ, রাইট। সো বাহিৰৰ আৰৰ ডিৰেকশ্যনত হ'ব, বাহিৰৰ ফালে, এণ্ড আকৌ আমাৰ কি কৰিব লাগিব, ছেইম লেটস সি, এবাৰো কিবা নেগেটিভ আহিব পাৰে, সো কৰা, এইটো কৰা, কি চেঞ্জ করে দিবা, যদি পরীক্ষাত সাডেনলি নেগেটিভ আহি যায় তেন উল্টা কৰি দিবা, সেইটো ট্ৰিক, বাট আমাৰ বুজিব লাগিব সঁচাকৈ কিয় নেগেটিভ আহি আছে। যদি নেগেটিভ আহি আছে, আমাৰ কোনো এটা পইণ্টত ফৰ্মুলাত আমি ভুল ধৰি আছোঁ, ওকে। সো তোমালোকে চাই আহিবা ক'ত আছে ভুলটো, ময়ো চাম, নেক্সট ক্লাছত যদি তোমালোকে ভুলটো একজেক্টলি কৈ দিয়া, ইটছ ভেৰি গুড, নহ'লে এটলিষ্ট মই ক'ম। এইটোৰ ইণ্ডিকেশ্যন কি আহে চোৱাচোন, নেগেটিভ আহে নেকি পজিটিভ। চ' ই হ'ল এইটো ডি এল, আকৌ ছেইম ডি আৰ আৰ কেপ মাইনাছ ডিৰেকশ্যনত, কাৰণ আমি বাহিৰৰ পৰা ভিতৰৰ ফালে আহি আছোঁ। চ' আমাৰ ডি এল কি হ'ব, ডি আৰ মাইনাছ আৰ কেপ, ভি ইকুৱেল টু লাগিব। সো কিউ বাই ভি সি ইকুয়াল টু 2 পাই এল লগ অফ আর ও বাই আর আই, এইটো কারেক্ট আনসার।